হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আশা করো সকলো ভালে আছে, মোরো ভালে, ইমানো বেয়া নহয়। এতিয়া মানে মনটো এনেকুৱা হৈছে, এইবিলাক যেতিয়া দেখি যাওঁ মানে ডাৰ্কবিলাক, এইটো নৰ্মেলি ইমান গুৰুত্ব দিয়া নাযায় বাৰু, কিন্তু যেতিয়া দেখি পাওঁ বা চাই ভালকৈ গুৰুত্বটো দি দিওঁ, তেতিয়া মানে অকণমান মনত মানে কিবা এটা হয় আৰু। আগতে কেনেকুৱা আছিলে আৰু, এতিয়া লাহে লাহে ঠিক হৈছে বাৰু, বহুতখিনিয়ে ঠিক হ'ল। খালি হ'লেও মনৰ কথা বাৰু, এইবিলাক বেলেগ কথা। তাৰপিছত কথাটো হ'ল যে এতিয়া এখন বন্ধ কৰি এতিয়া ভাল লাগিব আৰু বন্ধ কৰি ডাঙৰকৈ। চ' আজি ব্লগটোৰ কথাটো হ'ল যে টাইটেল বা থাম্বনেইলৰ হয়তো গম পাইছে, আমাৰ আছিলে ফ্ৰেচাৰ্ছ আৰু ফ্ৰেচাৰ্ছ পাতিছিলে আমাৰ তিনিদিনীয়া। ত' কামবিলাকৰ পৰা মানে আছিলোঁ ভলণ্টিয়াৰ, চ' তাৰ কাৰণে মানে ইমান বিশেষ ফুৰি কৰিবলৈ বা ইমান তেনেকৈ হেৰিটো নাপালোঁ, যেনেকৈ মানে নৰ্মেলি ভলণ্টিয়াৰ নথকাহেঁতেন যিমানখিনি আমি ফুৰি কৰিব পাৰিলোহেঁতেন, বা যিমানখিনি ব্লগটোৰ কাৰণে অকণমান কিবা কিবি কৰিব পৰা গ'লহেঁতেন, বা ব্লগটোত কিবা কিবি দেখুৱাব পাৰিলোহেঁতেন। প্ৰগ্ৰেমবিলাকো বহুত মিছ কৰিলোঁ। চ' প্ৰথম দিনাখনি আছিলে জাষ্ট নৰ্মেলি মিটিং আছিলে, আৰু ছেকেণ্ড দিনাখনি আমাৰ প্ৰগ্ৰেমবিলাক ষ্টাৰ্ট হৈছিলে। ব্লগটোৰ মানে এতিয়া ষ্টাৰ্টিঙৰ ক্লিপটো অলপ বেলেগকৈ লোৱা হৈছে, কিয়নো ব্লগটো মোৰ কাৰণে মানে ব্লগটোৰ কিছুমান মুমেণ্ট মানে মোৰ কাৰণে বহুতেই ভাল হ'বলৈ গৈ আছে, কিন্তু ব্লগটোৰ মাজত ইমান একো পোৱা নহ'ল। দহটা বাজিব এতিয়া 9:52, কিন্তু ব্লগটোৰ মাজত ইমান তেনেকৈ একো এক্সপ্লেইন কৰি কোৱা হোৱা নাই, বা ইমান তেনেকৈ ক্লিপ মই লোৱা হোৱা নাই আজি ব্লগটোত, জাষ্ট নৰ্মেলি কিবা কিবি আছে আৰু, চালে গম পাই যাব। চ' সেয়াই মোমেণ্টকেইটা আছিলে, মোৰ কাৰণে এটা ভাল এক্সপিৰিয়েঞ্চো হ'ল, আৰু লগতে দীপলিনা বাৰ লগত ঢোল বজাবলৈও পালোঁ। চ' সেইটো ফিলিংছ অকণমান বেলেগ আৰু, কিন্তু তাতকৈ বেষ্ট ফিলিংটো মোৰ কাৰণে হ'ল যে মই মানে ট্ৰাই হ'লেও যে কৰিলোঁ বস্তুটো, অকণমান হ'লেও জানো যেতিয়া মানে ট্ৰাই কৰাটো একো বেয়া কথা নহয়। চ' তাৰ কাৰণে ট্ৰাই কৰা হ'ল, আমিও সৰুকৈ প্ৰগ্ৰেম এটা কৰিলোঁ, চ' সেয়াই বস্তুটো জানো কাৰণে জাষ্ট ট্ৰাই এটা কৰা হ'ল। ইমানো বিশেষ বেষ্ট দিব নোৱাৰিলোঁ মোৰ, কিন্তু হ'লেও। চ' এতিয়া ব্লগটো এনজয় কৰক আৰু জনাব কেনেকুৱা পায় বা কেনেকুৱা লাগে, ভাল লাগিব। গুড মৰ্ণিং, আজি আমাৰ ক্লাছ নাছিলে, আমি নহা হ'লে ইমান একো নাছিলে, কিন্তু আজিৰ মিটিঙত আমি হৈছোঁ স্পেচিয়েল ভলণ্টিয়াৰ। স্পেচিয়েল নহয় বাৰু, খালি ভলণ্টিয়াৰ আৰু, সেইটো কাৰণে আহিবলগীয়া হৈছে, নহ'লে নব্বৈটাৰ ভিতৰত বাৰটাত মাতিছে ন, স্পেচিয়েল নহয় কি হয় চাগে দেই। আমাৰ আজি কি মিটিং আছে, ৱেলকাম মিট বহুতবিলাক মেইন কৰিছে, আজি মানে নৰ্মেলি আৰু আমি আছোঁ ডিচিপ্লিন, অঁ নহয় নহয় হেৰি কমিটি কি আছিলে, কমিটি কমিটি, মই পাহৰি গৈছিলোঁ। ত' ইমানখিনি আছিলে প্ৰথম দিনা, আৰু তাত জাষ্ট মিটিং এখন হ'ল, তাৰপিছত খানা চানা খাই লৈ সিমানেই আছিলে। চ' আজি ভাল লাগিব অলপ, কাৰণ আজি আমাৰ প্ৰগ্ৰেমো হ'ব, আৰু আমি সৰু সুৰাকৈ প্ৰগ্ৰেম এটা কৰিব লৈছোঁ, নাজানো কেনেকুৱা হয়। আৰু মেইনলি মানে ইমানো মানুহবিলাক আমি এক্টিভ নহয়, কিন্তু আমাক যিহেতু এতিয়া দি দিলে দায়িত্বটো, চ' সেইটো কাৰণে আমি এতিয়া কৰিবলগীয়া হৈছে, মানে এতিয়া ভলণ্টিয়াৰত আছোঁ ন, চ' সেইটো কাৰণে বস্তুবিলাক মিলাবলৈ আৰু, চ' সেইটো কাৰণে আমি সোনকালে যাব লাগিব, নহ'লে বাৰু এনেই আমি লাহে ধীৰে ওলাই গ'লোহেঁতেন, লাহে ধীৰে ওলাই গ'লোহেঁতেন, একো কাম চাম থকাই, আৰু যিহেতু কামটো দিছে এতিয়া, সেইটো কাৰণে দায়িত্ব পালন কৰাটো আমাৰ, বুজিছে ন, আজি আমাৰ প্ৰগ্ৰেম যিটো হ'ব, চ' সেইটো মানে ট্ৰাইহে কৰা হ'ব, আৰু বস্তুটো জানো যিহেতু, সেইটো কাৰণে ট্ৰাই কৰাটো একো বেয়া কথা নহয়, আৰু ফাৰ্ষ্ট টাইম হ'ব এনেকুৱা প্ৰগ্ৰেমত, মানে আমি যিখিনি কৰিম এনেকৈ মানে হেৰিয়ত, এইটো কি বুলি কয়, ষ্টেজৰ ওপৰত বা ষ্টেজত এনেকৈ হেৰি কৰি চাই যাওক কেনেকুৱা কি হয়। আৰু মোৰ এতিয়া যাম ফাৰ্ষ্ট কলেজলৈ, তাৰপিছত মেবি মই যাব লাগিব আকৌ ফিল্ড ৱৰ্কত, ফিল্ড ৱৰ্কৰ পৰা 11:30 বজাত পামি, 11:30 বজাৰ পিছৰ পৰাহে মই কলেজত থাকিব পাৰিম, নাজানো কি হয়, যদি কলেজত কৈ দিয়ে যে যাব নালাগে বুলি, বা যদি কিবা মেনেজ কৰি দিয়ে হেৰিয়ৰ লগত, আমাৰ অৰ্গেনাইজেশ্যনটোৰ লগত, চ' তেতিয়া বাৰু মিলি যাব, আৰু যদি কৰিব নোৱাৰে তেতিয়াহ'লে মই যাব লাগিব, সকলোবিলাক এতিয়া কলেজলৈ গৈ লোৱাৰ পিছতে গম পাম, আৰু চাই যাওক কেনেকুৱা কি হয়। আহা প্ৰগ্ৰেমবোৰ বেলেগ মূৰত ধৰিলে, একদম কৰিবই নিচিনা হৈছে। চ' ফিল্ড ৱৰ্ক আছিলে, আহি পাইছোঁহি জাষ্ট 12:00 বজি পাৰ হ'ল, বহুত দেৰি হ'ল, বহুত প্ৰগ্ৰেম মিছেই কৰিলোঁ, চাবই নাপালোঁ। এতিয়া আমাৰ প্ৰগ্ৰেম লাহেকৈ ষ্টাৰ্ট হ'ব, প্ৰেক্টিছটো অকণমান কৰি লওঁগৈ, লগত যাব ক্লিপ, অঁ ধুনীয়াকৈ পজিয়া পজিয়া।
কাহিনী পিছত কম কেনেকে কোন পৰা পালেহি দীপলিনা বাই আৰু আমি বাৰু একেবাৰে লাষ্টত আহিছিলোঁ, এতিয়া অকল আমি দুটা আছো, বাকী গোটেই সব পলাই দিলে দীপলিনা, অলপ প্ৰগ্ৰেম চলি আছে ভিতৰত, বেয়া পালো বেয়া পালো, অকল তাই ক্লাছ মিটিং মাতিছিলে আমাক নাহিলে আৰু মোবাইল আছে এটা লাগে এই গানটোৰ পৰাই মোৰ চেনেলৰ আৰম্ভণি হৈছিলে। আমাৰ প্ৰগ্ৰেমৰ টাইম কাক চাবিছে আৰু আমাৰ লগত জইন কৰিছে এয়া ৰিদীপ ফাটিমৰিয়া। জোচ কমিলে চবৰে, আমি জোচ দিব লাগিব বুজিছানে, জোচ দিবলৈ বহুত টাইম আছে বাবা, ষ্টেজত যাব লাগিব আমাৰ লগত। নমস্কাৰ সকলোকে, মই জ্ঞানদীপ আৰু মোৰ লগত আছে এয়া বিৰাজ সহযোগী আৰু এইফালে আছে ভাৰ্গৱ। আমি হৈছোঁ ছ'চিয়েল ৱৰ্ক ডিপাৰ্টমেণ্টৰ আৰু পোনপ্ৰথমে নৱাগতসকলক বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু লগতে মোৰ ডিপাৰ্টমেণ্টৰ লগৰসকলক মই কাষত পালে ভাল লাগিব, নাচনীসকল মেইনলি। আৰু প্ৰগ্ৰেম শেষ হ'ব হৈছে, এতিয়া অকণমান ফূৰ্তি কৰিলে ভাল লাগিব সকলোৱে। মহে যোৱা দেখিলে ৰৈ ৰৈ ৰতি মইনা মতি তোমাৰনো মা দেউতাৰে, ৰৈ ৰৈ ৰতি মইনা মতি দিয়ে হেনো গালে মোৰে, দিয়ে হেনো গালে
ক্যামেরাম্যান, বহুত বহুত ধন্যবাদ। থ্যাংক ইউ এইজনের কারণে মই এখানি মোমেন্ট পালো, বহুত বহুত ধন্যবাদ। মই স্যাক্রিফাইস কৰিছো আমার রুমে যাবা খানা খাম কিয়া যাব বলা যাব পারি যাবা ফোন কইবা। যেনে তেনে আমি প্রোগ্রাম শেষ করলো, কেনেকুৱা হল এতিয়ালৈকে গম পোৱা নাই বাৰু, কিন্তু ফুৰ্তি যে কৰিলে আৰু প্ৰগ্ৰেমটো ইমান এনেকে ফুৰ্তি কৰা নাছিলে মানে সেইখিনি সময়লৈকে। আমাৰ প্ৰগ্ৰেমটো আছিলে একেবাৰে শেষত, তাকে নাজানো কেনেকুৱা কি হৈছে। তাৰপিছত আমি তিতি বুঢ়ি শেষ, মই গোটেই চাৰ্টটো তিতি থাকিলোঁ। এতিয়া আহিলোঁ আমি ভাত খাবলৈ, ভাল পালা ন তুমি? আচ্ছা এই মানুহকেইটা বহুত বহুত ধন্যবাদ, কিয়নো এই যিখিনি মোমেণ্ট কেপচাৰ হৈছে তেওঁলোকৰ পৰাই কৃপা এওঁলোকৰ। চ' ঠিক ইমানখিনি আছিলে আজিৰ ব্লগটি, আই হোপ আপোনালোকে চাই যেন ভাল পালে। চ' যিটো প্ৰগ্ৰেম কৰিলোঁ আমি সেইটোত মানে ইমানো ভাল কৰিব নোৱাৰিলোঁ যিমানখিনি মই পাৰিলোঁ হেতেন চাগে। এতিয়া ক্লিপবিলাক ভালকৈ চাওঁতে এনেকুৱা লাগিছে যেন মই আৰু ভাল ভালকৈ পাৰিলোঁ এদিন। যিটো প্ৰগ্ৰেম কৰিছিলোঁ মানে যিটো গান গাইছিলোঁ সেইটো মানে কাট কাট কৰি দিয়া হ'ল, তাৰ ৰিজন খেলি মেলি হোৱা আৰু পৰিৱেশটোৰ পৰা বহুত মানে কি বুলি কওঁ এতিয়া ভাল লাগিলে বহুত। চ' সেয়াই আৰু এইটো ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ হ'ল। এনেইতো মই ষ্টেজৰ ওপৰত তেনেকৈ ক'তো গান গাই পোৱা নাই, ইয়ালৈ অহাৰ পৰাহে ষ্টাৰ্ট হৈছে এইবিলাক। ভাল লাগিলে বহুত, চবেই ফূৰ্তি কৰিলে ধুনীয়াকৈ আৰু প্ৰগ্ৰেমটো খুব ধুনীয়াকৈ গ'ল। আৰু বাকী আমি বহুত প্ৰগ্ৰেম মিছ কৰিলোঁ বাৰু। ত' ইমানেই আছিলে আজিৰ ব্লগটি, সামৰিয়া যাওঁ এতিয়া, কেনেকুৱা পালে জনাব আৰু তেতিয়াই সাহস পাম আৰু পিছলৈ কি হয় কি নহয়। আৰু এতিয়া খোজবিলাক বাৰু অকণমান অকণমান দিয়া হৈছে, টাইম লাগিছে বাৰু, সেইটো ভাল খবৰ এটা কথা যিহেতু কৈছিলোঁ। সেইটো মানে ৱেটো এনেকুৱাই আছিলে, খালি সেইটোত মই ইমানো এক্সপেক্ট কৰা ইমান টাইম লাগিব বুলিও ভবা নাছিলোঁ, খালি প্ৰব্লেমবিলাকেই এনেকুৱা যে এতিয়া উপায় নাই আৰু। চ' সেইটো কাৰণে অপেক্ষা কৰক, ভাল আহিব দিয়ক। ৰ'বা, তোমাৰ পৰা মই ৰিভিউ এটা ল'ব এইখিনিতে পটককৈ। আমাৰ যে সেইদিনাখন এই প্ৰগ্ৰেমটো আছে কলেজৰ, তাত মানে কেনেকুৱা পাইছে? কাৰণে আছিল যে তাত মানে কলেজৰ কেনেকুৱা পাইছে? নাম যে গাইছিলোঁ, কেনেকুৱা পাইছিলা তুমি? বহুত ভাল পাইছিলোঁ। কেনেকুৱা দিন দিন আমাৰ লগত তুমি ঘূৰিব যাব কৈছা, তুমি নিজে গান গাইছা, মই অত্যন্ত অত্যন্ত সুখী হৈছোঁ নেকি? ভাল লাগিছে নাই গানটো, মানে গানটো গাই থকা হেৰিটো কেনেকুৱা লাগিছে? বস্তু দেখি ভাল লাগিলে, আৰু আগলৈ আগুৱাই যা এনেদৰে গাই যাব পাৰোঁ। হয় নেকি? তই এক্সপেক্ট কৰিছিলি নে মোৰ পৰা এনেকুৱা বা ইমানখিনি যিমানখিনি মই পাৰিম এক্সপেক্ট কৰা নাছিলোঁ আৰু, যে ইমান ডাঙৰ মঞ্চত যে এনেকৈ গাব পাৰিবি মানে মই সেনেকৈ এক্সপেক্ট কৰা নাছিলোঁ আৰু। এতিয়া যিমানটো গানত নাচিছে মানে ছোৱালীজনী, অঁ পূৰা একদম মিলাই দিছে ন ষ্টেজ, সেইবুলিও নহয় আৰু। বস্তুটো তই জান যেতিয়া, সেইটো বস্তু তই এনেই ৰাখি কি কৰিবি? সেইটো তই যিমান পাৰ ট্ৰাই কৰাটো তোৰ হেৰি নহয়, হেৰি নহয় সেইটো কি বুলি কয়, সেইটো তই কেনেকৈ আগবঢ়াই নিয়ে মানে সেইটো তোৰ ৰেচপনচিবিলিটি ন, ৰেচপনচিবিলিটি নুফুটিছিলে সেয়াই। বস্তু যিয়ে হওক জনা যায় যেতিয়া মানে সেইটো ট্ৰাই কৰাটো একো বেয়া কথা নহয়, তাৰ ৰিজাল্টটো ভালেই হওক বা বেয়া হওক কিন্তু ট্ৰাইটো কৰি গম পোৱা যাব যে মই পাৰিছোঁ বা নোৱাৰিছোঁ বা ভাল হৈছে বেয়া হৈছে, সেয়াই যোনে যি জানে ট্ৰাই কৰিব লাগে, ট্ৰাই কৰিব হয়নে? ট্ৰাই কৰিব। তাৰপিছত আমি গাবলৈ লোৱাৰ বা আমি প্ৰগ্ৰেমটো কৰিবলৈ লোৱা কাহিনীটো ঠিক এনেকুৱা ধৰণৰ, আমি আছিলোঁ ভলণ্টিয়াৰ কালচাৰেলত, আছিলোঁ কালচাৰেলত, আছিলোঁ ছেকেণ্ড দিনাৰ পৰা, ফাৰ্ষ্ট দিনাখনি আমি ফুড কমিটিত আছিলোঁ। তাৰপিছত আমি কালচাৰেলত যেতিয়া অডিশ্যনবিলাক লৈ আহিছিলে, চবেই আহিছে ধুনীয়া ধুনীয়াকৈ, চবেই অডিশ্যন দি গৈ আছে, গান যিবিলাকে গাইছিলে মানে চবেই গান ছিলেক্ট কৰি মানে ধুনীয়াকৈ অডিশ্যন দি গৈছে, কিন্তু বিহু গান এটাও নাছিলে, সেইটো কাৰণে আমি ভাবিলোঁ, তাৰ মাজতো আমি পাতি আছিলোঁ আৰু বিয়া যে মই বা মই হ'লেও ভাবি আছিলোঁ কিন্তু কিবা এটা কৰোঁ নেকি, কিবা এটা কৰোঁ নেকি। তাৰপিছত বিয়াজক ক'লোঁ যে কিবা এটা নহয় কিবা এটা কৰি দিওঁ নেকি, তাৰপিছত ভাবিলোঁ তেনেকৈ ওলালে বিহুকে গাই দিওঁ আৰু বোলো, আৰু ঠিক তেনেকৈ প্ৰগ্ৰেমটো হ'ল, দুইটাই ধুনীয়াকৈ তাত অডিশ্যনটো দিলোঁ আৰু চবেই ভাল পালে আৰু তাৰপিছত প্ৰগ্ৰেম কৰিবলৈ। লগতে আৰু এটা কথা, মই যেতিয়া গাই আছিলোঁ চ' মই যিটো মনিটৰত চাউণ্ডটো বহুত ধুনীয়া পাই আছিলোঁ সেইটো কাৰণে মোৰ মাতটো ভালেই পাই আছিলোঁ, কিন্তু আহি লৈ যেতিয়া মোবাইলৰ ক্লিপটো চাইছোঁ মই আউটপুটটো ইমান বেয়া হৈছে, ইমান বেয়া হৈছে, যিবিলাক পাৰ্ট মই কাটি দিছোঁ মানে গানটোৰ, চ' সেইবিলাক পাৰ্টত মানে বহুত খেলি মেলি মানে চাউণ্ডটো বহুত কিবাকৈ ওলাইছে। হয় বাৰু মই নোটবিলাক ইমানো চবকৈ পৰা নাই একদম একজেক্টলি যিটো হয়, কিন্তু আউটপুটটোৰ পৰা বেছি বেয়া লাগিছে সেইটো কাৰণে ক্লিপবিলাক কাটি দিয়া হ'ল। চ' আজিৰ ভিডিঅ'টো ইমানখিনি এতিয়া সামৰি আছোঁ, হ'ব আপোনালোকে চাই যেন ভাল পালে, যদি ভাল লাগিলে তেতিয়াহ'লে জিপ চাই সকলোবিলাক কৰিব পাৰে আৰু।
খবর করেছিল কিন্তু হলে কিন্তু কলে কিন্তু কোনেও ইন্টারেস্ট নেদে কলে কিন্তু কলে কিন্তু জিভাখন ভাল হয়েছে।